কৃষিকৰ্মৰ জৰিয়তে পঞ্জাব হাৰিয়ানাৰ কৃষকৰ দৰে সহকি হ'ব পৰাকৈ অসমতো কৃষিৰ উপযুক্ত সমল আছে। নতুন প্ৰজন্মই কৃষি প্ৰযুক্তি ব্যৱহাৰ কৰি নতুন নতুন কৃষিকৰ্মত ব্ৰতী হলে কৃষিৰ জৰিয়তে এক সহকি জীৱন যাপন কৰিব পাৰে। আৰু এইখন অসমতেই তেনে এজন যুৱ কৃষকক আদৰ্শ হিচাপে লৈ বাগানপাৰাত কৃষি কাৰ্যত মনোনিৱেশ কৰিছে বহু যুৱকে। কৃষিৰ জৰিয়তে বছৰি লাখ লাখ টকা উপাৰ্জনৰ লগতে কেইবাটাও পৰিয়ালক ভৰণ পোষণৰ দায়িত্ব লোৱা তেনে এগৰাকী যুৱক হ'ল বাক্সা জিলাৰ বাগানপাৰাৰ বগুলামাৰী গাঁৱৰ চবন খাখলাৰী। বিগত প্ৰায় দুটা দশক ধৰি কৃষি কাৰ্যত জড়িত হৈ থকা চবন খাখলাৰীয়ে ২০২১ চনত ২ বিঘা মাটিত ড্ৰেগন ফলৰ খেতি আৰু ৪ বিঘা মাটিত আপেল বগৰীৰ খেতি আৰম্ভ কৰিছিল। এই ড্ৰেগন ফল আৰু আপেল বগৰীৰ খেতিৰ পৰা যথেষ্ট পৰিমাণৰ ধন উপাৰ্জন কৰিবলৈ সক্ষম হোৱা চবন খাখলাৰীয়ে ড্ৰেগন ফলৰ খেতি ৪ বিঘালৈ সম্প্ৰসাৰণ কৰাৰ উপৰিও আপেল বগৰীৰ খেতি ৬ বিঘালৈ সম্প্ৰসাৰণ কৰে। যোৱা বছৰ চবন খাখলাৰীয়ে ড্ৰেগন ফলৰ পৰা ৪ লাখ টকা আৰু আপেল বগৰীৰ পৰা ৬ লাখ টকা উপাৰ্জন কৰে। আনহাতে ২ বিঘা মাটিত ৰোৱা উন্নত জাতৰ অমিতা আৰু মধুৰি আমৰ পৰাও যথেষ্ট ধন উপাৰ্জন কৰে চবন খাখলাৰীয়ে। আৰু এতিয়া চবন খাখলাৰীক আদৰ্শ হিচাপে লৈ বাগানপাৰাৰ বহু যুৱক নামি পৰিছে কৃষি কাৰ্যত। চবন খাখলাৰী, মই বাক্সা বাগানপাৰা। মই আপেল বগৰী কৰিছে আপোনাৰ ৬ বিঘা আৰু ড্ৰাগন খেতি আছে মোৰ ৪ বিঘা আৰু অমিতা আছে, মধুৰিআম আছে। এইখিনি মই আপেল বগৰীত মই মানে ৫০ কুইণ্টেলমান চিংবা পাৰিছে। মই যোৱা বছৰ মোৰ আছিল ৪ বিঘা, এইবাৰ মোৰ ২ বিঘা বাঢ়িল আৰু টোটেল ৬ বিঘা হ'ল মই আপেল বগৰী। আৰু ড্ৰাগন ফ্ৰুইট আছিল মোৰ ২ বিঘা, যোৱা বছৰ মই ৫ কুইণ্টেলমান চিংবা পাইছোঁ। এইবাৰো আছে চিঙা আছে, এতিয়া আৰু ২ বিঘা মই আৰু বাঢ়িছে। বজাৰত মই বজাৰত নিব লগা হোৱা নাই, মই বাগানতে নিছে তাতে পাইকাৰীবিলাক আহি পেলাই ইফালে গেছি মই মুছলপুৰ, চিংৰা, বাগানপাৰা আৰু নলবাৰী, গুৱাহাটীও গেছি মই। আৰু মোৰ আছে আৰু ড্ৰেগন ফ্ৰুইট এতিয়া অৰ্ডাৰ হৈ আছে গুৱাহাটী এটা টিম লাগি আছে আৰু নলবাৰী লাগি আছে। মোক এতিয়া মাল হ'লে মোক খবৰ দিব দিছে। আৰু ড্ৰেগন ফ্ৰুইটো মই মাৰ্কেটিং অসুবিধা নাই, মই এতিয়া ড্ৰাগন ফ্ৰুইটৰ মই মানে মালেই দিব পৰা নাই আৰু ইমান ডিমাণ্ড হৈ আছে। ড্ৰাগন ফ্ৰুইটটো মই খেতি কৰি পেলাই ভাল পাইছোঁ। আৰু মোৰ সেই আপেল বগৰী খেতি কৰি দেখা পেলাই মোৰ গাঁৱত বা ওচৰৰ বাগানপাৰা এৰিয়াত মানে বহুতে কৰবাত ধৰিছে। আৰু এইবাৰ বগলামাৰী মোটামুটি ২০-২৫ বিঘামান হ'ব আৰু এইবাৰ খেতি বাঢ়ি গৈছে। আৰু ড্ৰাগন ফ্ৰুইটো কৰিছে আমাৰ বগলামাৰীও কৰিছে। Rajesh Boyser's report, Local 18 Nalbari.